কাজিৰঙা পালেহি বিশেষ গড় সুৰক্ষা বাহিনী। এতিয়াৰে পৰা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত অত্যাধুনিক মাৰণাস্ত্ৰৰে সুসজ্জিত হৈ থাকিব বিশেষ গড় সুৰক্ষা বাহিনী। 82 জনীয়া গড় সুৰক্ষা বাহিনীৰ এটা দল কাজিৰঙাত উপস্থিত হৈছেহি। এই দলটোত আছে মহিলা সদস্যও। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 3টা ৰেঞ্জত গড়ক সুৰক্ষা দিব দলটোৱে। ইতিমধ্যে চোৰাং চিকাৰীৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে এই বিশেষ দলটোৱে। সবিশেষ জনাব আমাৰ সাংবাদিক ৰঞ্জিত ৰাজকে। সাৱধান চোৰাং চিকাৰী, এই মুহূৰ্তত আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত আৰু ইতিমধ্যে কাজিৰঙাত উপস্থিত হৈছে বিশেষ গড় সুৰক্ষা বাহিনী। কেমন কিছুমান চেতিয়া দেখুৱাব, মই বুঢ়াপাহাৰ বনাঞ্চলত আছোঁ আৰু মোৰ পিছফালে দেখুৱাইছোঁ এশিঙীয়া গড়ৰ মুক্ত বিচৰণ। আৰু এই এশিঙীয়া গড় হত্যা কৰিবলৈকে চোৰাং চিকাৰী কাজিৰঙাত প্ৰৱেশ কৰে আৰু দেখা গৈছে বিগত বৰ্ষসমূহত কাজিৰঙাত ইটোৰ পিছত সিটো গড় হত্যা ঘটনা সংঘটিত হৈছিল। ইতিমধ্যে বৰহমপুৰৰ 9th APBNত নিজৰ প্ৰশিক্ষণ সমাপ্ত কৰি 82 জনীয়া অস্ত্ৰধাৰী অত্যাধুনিক মৰাণাস্ত্ৰৰে সুসজ্জিত বিশেষ গড় সুৰক্ষা বাহিনী কাজিৰঙাত উপস্থিত আছে। মই দেখুৱাইছোঁ এটা পথ দেখুৱাইছোঁ, কাৰণ কিছুমান চিঠি দেখুৱাব। এই পথেৰে সাধাৰণতে চোৰাং চিকাৰী আহে আৰু দেখা গৈছে বিগত সময়ত এই পথৰ কাষত চোৰাং চিকাৰী গড় হত্যা কৰিছিল আৰু এই পথৰ কাষত এতিয়া সেই বিশেষ বন সুৰক্ষা বাহিনী মই দেখুৱাইছোঁ কেনেদৰে তেওঁলোকে এম্বুচ কৰিছে। কেমন কিছুমান চেতিয়া দেখুৱাব, এয়া দেখুৱাইছোঁ এটা গড় এটা চোৰাং চিকাৰে অহা যোৱা কৰা পথৰ কাষত কেনেদৰে এম্বুচ কৰি আছে এইসকল বন সুৰক্ষা বাহিনীৰ জোৱানসকল। ইতিমধ্যে 9th APBNত তেওঁলোকে বৰহমপুৰত প্ৰশিক্ষণ সমাপ্ত কৰি কাজিৰঙাত উপস্থিত হৈছে আৰু তেওঁলোকে এম্বুচ কৰি আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰত। আৰু দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভ এক্সক্লুচিভ দৃশ্য। এইসকল বনকৰ্মী বা বন সুৰক্ষা গড় সুৰক্ষা বাহিনী বিশেষ গড় সুৰক্ষা বাহিনী এতিয়া কাজিৰঙাত 24 ঘণ্টাই তেওঁলোকে গড় সুৰক্ষা কামত নিয়োজিত হ'ব, কৰ্তব্যত নিয়োজিত হ'ব। আৰু ইয়াত মহিলাও আছে, মই দেখুৱাইছোঁ কেনেদৰে তেওঁলোকে এম্বুচ কৰি আছে যিহেতু এই পথেৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰী প্ৰৱেশ কৰে আৰু পথৰ কাষত তেওঁলোকে ইয়াত কেনেদৰে টহল দি আছে বা এম্বুচ কৰি আছে পোনপটীয়াভাৱে নিউজ লাইভ দৰ্শকক দেখুৱাইছোঁ। এইসকল বনকৰ্মী এতিয়া কাজিৰঙাত অসমীয়াৰ হিয়াৰ আমঠু এশিঙীয়া গড়ক সুৰক্ষা দিব 24 ঘণ্টাই। মহিলা গড় সুৰক্ষা বাহিনী আছে, কনিষ্টেবল আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। মই দেখুৱাইছোঁ এয়া এটা গড় অহা যোৱা কৰা বাটত এই পথেৰে আচলতে চোৰাং চিকাৰী আহে। আমি গড় ইতিমধ্যে দেখুৱাইছোঁ কেনেদৰে তেওঁলোকে এম্বুচ কৰি আছে এগৰাকী মহিলা গড় সুৰক্ষা বাহিনীৰ জোৱান, মই তেওঁৰ পৰা জানিব বিচাৰিম। মই দেখুৱাইছোঁ অত্যাধুনিক মৰাণাস্ত্ৰ SLR হাতত SLR লৈ তেওঁলোকে সাজু হৈ আছে কাৰণ এম্বুচ কৰি আছে তেওঁলোকে ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভাগত গভীৰ অৰণ্যৰ মাজত। আপোনাৰ ওচৰলৈ আহিছোঁ, কাজিৰঙাত উপস্থিত হৈ কেনেকুৱা লাগিছে? ভালেই লাগিছে বুলি ক'ব লাগিব। আমি যিহেতু স্পেচিয়েল ৰাইনো প্ৰটেকশ্যন ফৰ্চত নতুনকৈ ভৰ্তি হৈছোঁ, ভালকৈ গড় সুৰক্ষা দিব লাগিব। যিহেতু আমি কাজিৰঙাৰ গড় সুৰক্ষা গড় এশিঙীয়া গড়ৰ বাবে বিখ্যাত, সেইটো কাৰণে আমি যে এইটো পৰ্যায়ত ভৰ্তি হ'ব পাইছোঁ নিজকে বহুত ভাগ্যৱান বুলি ধৰিব পাৰোঁ। চোৰাং চিকাৰীয়ে অত্যাধুনিক মৰাণাস্ত্ৰ AK-47 লৈ আহে, আপোনালোকে SLR দি তেওঁলোকক প্ৰত্যাহ্বান জনাব পাৰিবনে? নিশ্চয় পাৰিম। হয়, সাহসী যোদ্ধা, মই দেখুৱাইছোঁ যোদ্ধা বুলি ক'ব লাগিব কাৰণ এইসকল যোদ্ধাই কাজিৰঙাৰ বিশ্ববিখ্যাত অসম গৌৰৱ এশিঙীয়া গড় তেওঁলোকে সুৰক্ষা দিব। আৰু মই দেখুৱাইছোঁ মই গড় পুনৰ দেখুৱাব খোজিম। গড় আছে, কিছু দূৰত গড়ে বিচৰণ কৰি আছে আৰু এই গড় হত্যা কৰিবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰী প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰাৰ পথত তেওঁলোকে এম্বুচ কৰি আছে। মই পুনৰ এজন গড় সুৰক্ষা বাহিনীৰ জোৱানৰ ওচৰলৈ আহিছোঁ, বিশেষ গড় সুৰক্ষা বাহিনীৰ জোৱান। আপোনালোকে কেনেদৰে যুদ্ধ কৰিব? অত্যাধুনিক মৰাণাস্ত্ৰ লৈ আহে কিন্তু AK-47 লৈ আহে চোৰাং চিকাৰীয়ে। আপোনালোকৰ হাতত এই SLR দেখা পোৱা গৈছে? হয়, আমি মানে নিজৰ চেষ্টাৰে হাতত যিয়ে মৰাণাস্ত্ৰ নাথাকক আমি চোৰাং চিকাৰীক বা আমি কাৰোবাক প্ৰত্যাহ্বান দিবলৈ সাজু হ'ব লাগিব। প্ৰত্যাহ্বান দিবলৈ সাজু, কেনেদৰে সাজু হ'ব? এতিয়াতো বৰ্তমান ধৰক কাজিৰঙাতো চোৰাং চিকাৰীৰ বহুত প্ৰভাৱটো বেছি, গতিকে এতিয়া বৰ্তমানতো আমাৰ হাতত SLR দিয়া হৈছে, গতিকে সিহঁতেতো অত্যাধুনিক অট'মেটিক ৰাইফলবিলাক লৈ আহে, AK-47 লৈ আহে, তাতকৈ অত্যাধুনিক ৰাইফলবিলাক লৈ আহে, গতিকে আমি যিকোনো মুহূৰ্তত সিহঁতৰ প্ৰত্যাহ্বানত মানে সাজু। আমাৰ হাতত লাগিলে SLR-ই হওক, কিন্তু আমি ভয় নকৰোঁ যে চোৰাং চিকাৰী AK-47 লৈ আহিছে, আমি পিছ হ'লেও কি নাযাওঁ। হয়, এজন অসমীয়া যোদ্ধা মই দেখুৱাইছোঁ, আকৌ এগৰাকী মহিলা বিশেষ গড় সুৰক্ষা বাহিনীৰ জোৱান আছে, কেনেদৰে মই দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকৰ হাতত মৰাণাস্ত্ৰ SLR লৈ তেওঁলোকে সাজু হৈ আছে, এম্বুচ কৰি আছে কাজিৰঙাত। কেনেদৰে আপোনালোকে আহি কেনেকুৱা লাগিছে কাজিৰঙাত, যিহেতু আপোনালোকে ট্ৰেইনিং সমাপ্ত কৰি আহিছে, এতিয়া আপুনি কেনেদৰে চোৰাং চিকাৰীক প্ৰত্যাহ্বান জনাব? আমি চোৰাং চিকাৰীক প্ৰত্যাহ্বান জনাবৰ কাৰণে 10 মাহ আমি ট্ৰেইনিং কৰিলোঁ। 10 মাহৰ ট্ৰেইনিঙৰ অন্তত আমি এতিয়া এম্বুচ লগাই আছোঁ। এইফালেদি প্ৰায়খিনি চোৰাং চিকাৰী অহা যোৱা কৰাৰ সম্ভাৱনা থাকে, কিয়নো এইখন চেঞ্চিটিভ এৰিয়া বুলি জনা হয় বুঢ়াপাহাৰ, গতিকে আমি এম্বুচ লগাই ৰখি আছোঁ যাতে চোৰাং চিকাৰী নিজে গম পায় ইয়াত অহা যোৱা। সাৱধান চোৰাং চিকাৰী, মই পুনৰ কৈছোঁ সাৱধান চোৰাং চিকাৰী, যিহেতু অত্যাধুনিক মৰাণাস্ত্ৰ হাতত লৈ সাজু হৈ আছে বিশেষ
গড় সুরক্ষা বাহিনীর 82 জনীয় দল কাজিরঙা রাষ্ট্রীয় উদ্যানের আটাইকটা বনাঞ্চলত 5টা বনাঞ্চলত কেবাটাও ভাগত বিভক্ত হয়ে এই সকল বনকর্মীয়ে সাজু হয়েছে। মানে আর একটা দল আহি আছে, মানে দেখাইছি কুকুরা কথা পাহাড় পিছফালে, মানে যদি দেখাব পড়ো ক্যামেরা পার্সন কিষণ চেত্রিয়া দেখাব, সেই কুকুরা কথা পাহাড় দেখা যায়। চোরাং শিকারীয়ে বিগত সময় বহুকেইটা গড় হত্যা করেছিল আর কুকুরা কথা পাহাড়ত আসলে যি গভীর অরণ্যত, সেই গভীর অরণ্যত চোরাং শিকারী দলে বাহর পাতি কাজিরঙা রাষ্ট্রীয় উদ্যানত গড় হত্যা করে আছে। পোনপটিয়াভাবে নিউজ লাইভ দর্শকক দেখাইছো কাজিরঙা রাষ্ট্রীয় বুড়া পাহাড় বনাঞ্চলের বনাঞ্চলিক বিষয় আছে, আমি তেওঁৰ পৰা জানিব বিচাৰিম যেহেতু তেওঁলোকৰ এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গভীৰ অৰণ্যত তেওঁলোকে নিয়োজিত হৈ আছে আৰু তেওঁলোকৰ অভ্যস্ত কেনেদৰে হ'ব উদ্যানখনৰ অন্তৰ্ভাগত। মই দেখুৱাইছো কেনেদৰে সাজু হৈ আছে, পুনৰ দেখুৱাব খুজিম। এইসকল বিশেষ গড় সুৰক্ষা বাহিনীৰ জোৱানসকলে ইতিমধ্যে কাজিৰঙাত আহি উপস্থিত হৈছে। পোনপটীয়াভাৱে নিউজ লাইভ দৰ্শকক দেখুৱাইছো এইসকল বনকৰ্মী এতিয়া এম্বুচ কৰি আছে উদ্যানখনৰ, য'ত চোৰাং চিকাৰীয়ে সাধাৰণতে গড় হত্যা কৰি ইয়াত চাঞ্চল্য সৃষ্টি কৰি আছে। হাতত এয়া দেখুৱাইছো অত্যাধুনিক SLR লৈ আছে, আৰু কিন্তু চোৰাং চিকাৰীয়ে আচলতে AK-47 লৈ আহে। আপুনি AK-47 লৈ আহে চোৰাং চিকাৰীয়ে নিশ্চয় জানে, কেনেদৰে প্ৰত্যাহ্বান জনাব হাতত SLR আছে তেওঁলোকৰ? নাই, SLR AK-47তকৈ কম নহয়। এতিয়া যিখিনি আমাক আগ্নেয়াস্ত্ৰ দিছে, যিখিনি আৰ্মছ এমুনেশ্যন দিছে, সেইখিনি কোনো গুণেই হেৰিতকৈ কম নহয়। গতিকে আমি প্ৰত্যাহ্বান জনাবৰ কাৰণে সাজু হৈ আছোঁ আৰু ইতিমধ্যে আমাৰ ওচৰত স্পেচিয়েল ৰাইনো প্ৰটেকশ্যন ফৰ্চ অত্যাধুনিকভাৱে তেখেতসকলে ট্ৰেইনিং লৈ আহিছে। আপোনাৰ সাহস এতিয়া দুগুণে বৃদ্ধি পাইছে, কাৰণ আপোনাৰ হাতত অতিৰিক্ত বাহিনী আহি ইতিমধ্যে আহি উপস্থিত হৈছে। তেওঁলোকে অভ্যস্ত হ'ব লাগিব কাজিৰঙাৰ পৰিৱেশৰ সৈতে, কেনেদৰে হ'ব? নাই, এইটো আমাৰ ডেইলিৰ ৰুটিন হিচাপে তেওঁলোকৰ পেট্ৰলিংবিলাক ক'ত কেনেকৈ যাব লাগে, কি ধৰণে জংঘলৰ ভিতৰত খোজকাঢ়িব লাগে, জংঘলত যাওঁতে আপোনাৰ কি কি কেইটা গুণ, কি কি কেইটা দিশ চাব লাগে, বিশেষকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আপোনাৰ কাণ নাক চকু সেইকেইটাৰ ওপৰত কিয় কৰিব লাগে আমি তেওঁলোকক বুজাই আছোঁ। বন্যপ্ৰাণী হয়তো অভ্যস্ত হ'ব লাগিব, কাৰণ বন্যপ্ৰাণী যিকোনো মুহূৰ্তত খেদি আহিব পাৰে। সেই বিষয়েও আমি আমাৰ পুৰণা অভিজ্ঞ বহুতো কৰ্মচাৰী আছে, তেওঁলোকৰ লগত দি পেলাই আমি তেওঁলোকক শিকাই আছোঁ আৰু ডেইলি আমাৰ এইটো প্ৰেক্টিচ চলি আছে। পেট্ৰলিং দি আছে, মই দেখুৱাইছোঁ উদ্যানখনৰ ভিতৰত নিয়মীয়া টহল দি আছে আৰু বনকৰ্মীয়ে সাজু হৈ আছে। মই দেখুৱাইছোঁ মহিলা গড় বিশেষ গড় সুৰক্ষা বাহিনী, কেনেকুৱা লাগিছে কাজিৰঙাত আহি? ভাল লাগিছে, ডিউটি কৰি আছে। কাজিৰঙাত কেনেকৈ প্ৰত্যাহ্বান জনাব যিহেতু চোৰাং চিকাৰী AK-47 লৈ আপোনাৰ হাতত SLR আছে? আমি যিহেতু বহুতখিনি মানে ট্ৰেইনিঙত বহুতখিনি শিকি আহিছোঁ, তেনেদৰে প্ৰত্যাহ্বান জনাম যিখিনি শিকাইছে। ধৰক বহুতখিনি কষ্ট কৰি শাৰীৰিক আৰু মানসিকভাৱে বহুতখিনি কষ্ট কৰিছোঁ। শাৰীৰিক আৰু মানসিকভাৱে সম্পূৰ্ণ সষ্টম হৈ আছে এইসকল বিশেষ গড় সুৰক্ষা বাহিনীৰ জোৱানসকল, মহিলা জোৱানো আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। তেওঁলোকে এতিয়াৰ পৰা আচলতে চোৰাং চিকাৰী সাৱধান হ'বলৈ হ'ল, কাৰণ ৰাষ্ট্ৰীয় উদ্যানখনত এতিয়াৰ পৰা নিয়োজিত হৈছে 24 ঘণ্টাই বিশেষ গড় সুৰক্ষা বাহিনীৰ জোৱান, 82 জনীয়া জোৱান এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এতিয়া নিয়োজিত হৈ আছে। এতিয়া লক্ষণীয় হ'ব এই 82 জনীয়া দলটোৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি অসমীয়াৰ হিয়াৰ আমটো এশিঙীয়া গড়ক সুৰক্ষাৰ ক্ষেত্ৰত কেনেদৰে আচলতে তেওঁলোকে সুৰক্ষা প্ৰদান কৰিব পৰৱৰ্তী সময়ত, সেয়াই হ'ব লক্ষণীয়।